feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, hold tight, chemicals collide. Hold tight, hold tight, hold tight. Hello, bondu bandubi hokol. মই মিতালী রানিয়ে আপোনালোক সকলোকে নমস্কার জনাই মোরে চ্যানেলটুলৈ স্বাগতম জনাইছো। আশা রাখিছো আপোনালোকে কুশলে আছে, ময়ো আছো। বন্ধু বান্ধবী সকল, আজি মই আপোনালোকলৈ লৈ আহিছো সুজির আন এটি রেসিপি, আর এই রেসিপিটোৰ নাম হৈছে সুজির পিজা। গতিকে আহক পলম নকৰি আমি রেসিপিটো আৰম্ভ কৰো। সুজির পিজা বনাবলৈ কি কি সামগ্রী লাগিব মই কৈ দিছো। সুজি লাগিব একাপ, দই লাগিব একাপ, টমেটো সস লাগিব, ঘিউ লাগিব এচামুচ। আপোনালোকে ঘিউর সলনি ইয়াত রিফাইন অয়লও ব্যবহার করব পাৰে। এয়া চাট মশলা অলপ লাগিব, জলকীয়া গুড়ি অকমান লাগিব, কলা নিমখ লাগিব, আর এয়া জালুকর গুড়ি, আর এয়া হৈছে বেকিং সোডা অকমান। আর কিছু ভেজিটেবল লাগিব। মই এনেদরে কিউব আকারত কাটি লৈছো বিলাহী এফাল। বিলাহীটো ধুনিয়াকে বীজ আতরায় পরিষ্কার কৰি ধুই মেলি এনেদরে কাটি লব। এয়া লৈছো এফাল পিয়াজ, এনেদরে কিউব আকারত পরিষ্কার কৰি ধুই কাটি লৈছো। আর এয়া লৈছো ক্যাপসিকাম, কিউব আকারতে কাটি লৈছো। আর এয়া লৈছো কর্ন তথা মাকৈ, মই এয়া 3 মিনিট সময় বইল কৰি লৈছো। আর লৈছো 3 ফুটা নহৰু, এনেদৰে মিহিকৈ কাটি লৈছো। ইয়াত আপোনালোকে নিজৰ পছন্দ অনুসৰি সবজি ব্যৱহাৰ কৰিব পাৰে। আর পিজাৰ বাবে আটাইতকৈ প্ৰয়োজনীয় সামগ্ৰী হৈছে চিজ। চিজ অবিহনে পিজা আধৰুৱা, আমি সকলোৱে জানো। সেয়েহে মই বজাৰৰ আমূল চিজ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো ব্ৰেণ্ডৰ চিজ এই ৰেচিপিত ব্যৱহাৰ কৰিব পাৰে। বজাৰত অতি সহজতে পাই যাব যিকোনো ব্ৰেণ্ডৰ চিজ। আৰু মই লোৱা এই চিজৰ মূল্য হৈছে 110 টকা। এতিয়া মই চুজি দৈ মিহলাই ল'ম, সেয়েহে এটা বাউল লৈ লৈছোঁ। এয়া মই চুজি বাকি দিছোঁ আৰু এতিয়া দৈখিনি বাকি দিম। দৈখিনি ফ্ৰেছ হ'লে বেছি ভাল হয়। মই আগদিনাখন দৈ হ'বলৈ দিছিলোঁ, ফ্ৰেছ দৈ হ'লে বেছি ভাল হয়। আৰু এতিয়া চামুচৰ সহায়ত ধুনীয়াকৈ মিহলাই ল'ম। আমি সকলোৱে ময়দাৰ পিজ্জা খায়ে থাকোঁ, গতিকে আহকচোন আজি আমি চুজিৰ পিজ্জা বনাই খাই চাওঁ। আপোনালোকেও বনাই খাব আর কেনেকুৱা পাই মোক জনাব। এই মিশ্রণখিনি খুব গোটাও হব নালাগিব আর খুব পনীয়াও হব নালাগিব। খুব ধুনীয়াকৈ মিহলাই লৈ মই 20-25 মিনিট সময়ৰ বাবে এই মিশ্রণখিনি ঢাকি রাখিম। ইয়াতে মই অকমান নিমখ মিহলাই লম। এয়া কলা নিমখ দিছো মই, আপোনালোকে ইয়াত যিকোনো নিমখ ব্যৱহাৰ কৰিব পাৰে। খুব গোটা হৈ আছে সেইবাবে মিশ্ৰণখিনিত মই অকণমান পানী মিহলাই ল'ম। কোৱা ধৰণৰ হ'ব লাগিব মিশ্ৰণখিনি, খুব ধুনীয়াকৈ মিহলাই ল'ব লাগিব। এতিয়া মই 20-25 মিনিটৰ বাবে এই চুজিখিনি এনেদৰে ঢাকনি লগাই ৰাখি দিলোঁ। এয়া 25 মিনিট হৈ গ'ল। এতিয়া মই ঢাকনি আঁতৰাই মিশ্ৰণখিনিত বেকিং চ'দাখিনি মিহলাই ল'ম। এয়া মই ননষ্টিক কেৰাহী এখন লৈ লৈছোঁ। এতিয়া গেছ অন কৰি ল'ম। একেবাৰে ল' ফ্লেমত পিজ্জা বনাব লাগিব। আৰম্ভণিৰ পৰা শেষলৈকে
low flame. Medium flame ba high flame ot pizza banale pizza nosto hoi jabo pare. Hehe monot rakhibo. Pizza banale hodai low flame ot he banabo. Etia kerahi gorom hole moi yate ghiu di dim. মই আগতেও কৈছো আপোনালোকে ঘিউৰ হলনি ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰে এতিয়া এনেদৰে ঘিউ লগাই লম আৰু মিশ্ৰণখিনি কেৰাহীত বাকি দিয়াৰ আগমুহূৰ্ততহে বেকিং সোডা মিহলাই লব লাগিব মই মিহলাই লৈছোঁয়ে এতিয়া মই ইয়াতে চামুচৰ সহায়ত মিশ্ৰণখিনি এনেদৰে বাকি দিম এতিয়া এই মিশ্ৰণখিনি মই 3 মিনিট সময়ৰ বাবে সিজিবলৈ দি দিম এনেদৰে ঢাকনি লগাই 3 মিনিট হৈ গ'ল তলফালটো সুন্দৰকৈ সিজিছে গতিকে মই এতিয়া ওপৰ ভাগটোত এনেদৰে ঘিউ লগাই লৈছো এতিয়া মই এই পিজ্জাখন লুটিয়াই দিম লুটিয়াই দিবলৈ এনে ধৰণৰ হেতা ব্যৱহাৰ কৰিলে ভাল তেতিয়া ভাগি যোৱাৰ সম্ভাৱনা নাথাকে সাৱধানে লুটিয়াই দিব লাগিব এয়া দেখিছেনে কি সুন্দৰ ৰং আহিছে সুন্দৰকৈ সিজিছে এতিয়া মই ইয়াতে টমেটো সস লগাম আৰু ভেজিটেবলস বিলাক দি দিম হেহে মই গেছটো অফ কৰি লম মনত ৰাখিব গেছটো অফ কৰি লব লাগিব গেছ অফ কৰি লৈ মই এতিয়া ইয়াতে এনেদৰে টমেটো সস লগাবলৈ লৈছো টমেটো সস লগাব লাগিব ভেজিটেবলস বিলাক দিব লাগিব চিজ দিব লাগিব গতিকে বহুত সময় প্ৰয়োজন যদি গেছটো অন থাকে পিজ্জা তলফালে নষ্ট হৈ যাব পাৰে সেয়েহে গেছটো অফ কৰি ল'ব লাগিব এতিয়া মই গ্ৰেটাৰৰ সহায়ত এনেদৰে চিজ কিউব গ্ৰেট কৰি পেলাই পিজ্জাৰ ওপৰত দি দিম এনেদৰে আপোনালোকে যিকোনো ব্ৰেণ্ডৰ চিজ ব্যৱহাৰ কৰিব পাৰে এতিয়া কিউব আকাৰত কাটি লোৱা চব্জিবিলাক এনেদৰে দি দিম চিজৰ ওপৰত এনেদৰে দি দিম আপোনালোকৰ মন পচন্দ চব্জি ইয়াতে ব্যৱহাৰ কৰিব পাৰে নহৰুখিনিও দি লৈছোঁ এতিয়া জলকীয়াৰ গুড়ি এনেদৰে ছটিয়াই দিছোঁ আৰু এতিয়া চাট মছলাও দি দিম আপোনালোকে চাট মছলাৰ সলনি ইয়াতে চব্জি মছলাও ব্যৱহাৰ কৰিব পাৰে আৰু অকণমান কলা নিমখ এনেদৰে দি দিছোঁ থেতেলিয়াই লোৱা জালুকৰ গুড়িও এনেদৰে দি দিছোঁ এতিয়া পুনৰ এনেদৰে চিজ গ্ৰেট কৰি পেলাই দি দিছোঁ চব্জিবিলাকৰ ওপৰত চিজ দিয়া হোৱাৰ পিছত মই গেছ অন কৰিম কিন্তু ল' ফ্লেমতে মই ৰাখিম আৰু ঢাকনি লগাই ল' ফ্লেমত 3 মিনিট সময়ৰ বাবে মই এই পিজ্জা সিজিবলৈ দি দিম এয়া গেছ অন কৰিছোঁ একেবাৰে ল' ফ্লেমত ৰাখিছোঁ আৰু 3 মিনিটৰ বাবে ঢাকনি লগাই সিজিবলৈ দি দিলোঁ 3 মিনিট সম্পূৰ্ণ হৈ গ'ল এতিয়া ঢাকনি আঁতৰাই চাওঁ চিজ সুন্দৰকৈ মিহলি হৈ গৈছে এতিয়া চুজিৰ পিজ্জা
খাব পৰা হৈ গ'ল। বন্ধু বান্ধৱীসকল, আপোনালোকেও নিশ্চয় ট্ৰাই কৰিব আৰু বনাই খাই কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাব। Feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight.